নমস্কার নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 20 মাৰ্চ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত জনাইছোঁ এইবাৰ আহিছে এক ভয়ংকৰ ভাইৰেল জ্বৰ। এই ভাইৰেল জ্বৰৰ নাম হৈছে ভাটৌ জ্বৰ। এই ভয়ংকৰ ভাটৌ জ্বৰ সন্দৰ্ভত বিশ্ব স্বাস্থ্য সংস্থাই দিছে সতৰ্কবাণী। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এইবাৰ আহিল ভয়ংকৰ ভাটৌ জ্বৰ। এই ভয়ংকৰ ভাটৌ জ্বৰ সন্দৰ্ভত বিশ্ব স্বাস্থ্য সংস্থাই দিছে সতৰ্কবাণী। ভাটৌ জ্বৰত সংক্ৰমিত হ'লে দেখা দিয়ে নিমনীয়া সদৃশ লক্ষণ। জ্বৰ আৰু নিমনীয়াৰ লক্ষণ দেখা দিলে ভুলতো নাখাব আপুনি পেৰাচেটামল। ঔষধৰ ছাইড ইফেক্টৰ ফলত জীৱন হেৰুৱাব পাৰে আপোনাৰ। সমগ্ৰ বিশ্বজুৰি সৃষ্টি হৈছে মাল্টিপল ভাইৰাছৰ আতংক। চীনৰ পাছত এইবাৰ ভাৰততো নিমনীয়াৰ আতংক দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে 18 জনকৈ লোকৰ মৃত্যু হৈছে। জাপানত ইনফ্লুৱেঞ্জাৰ ফলত হাহাকাৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। তথ্য অনুসৰি ইউৰোপতো ভাটৌ জ্বৰৰ ফলতেই 5 জনকৈ লোকৰ মৃত্যু হৈছে। দ্ৰুতগতিত সংক্ৰমিত ভাটৌ জ্বৰলৈ চিন্তিত এতিয়া বিশেষজ্ঞসকল। ডেনমাৰ্কত 4 জন আৰু নেডাৰলেণ্ডত 1 জন লোকৰ ইতিমধ্যে মৃত্যু হৈছে। WHOৰ তথ্য অনুসৰি অষ্ট্ৰিয়া, জাৰ্মানী আৰু ছুইডেনত 100+ লোক চিকিৎসাধীন হৈ আছে এই ভাটৌ জ্বৰৰ আক্ৰমণত। এই ভাটৌ জ্বৰ হ'লে আপোনাৰ কি কি লক্ষণে দেখা দিব সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। জ্বৰ মূৰৰ বিষ হ'ব আপোনাৰ সৰ্বপ্ৰথম, আৰু তাৰ পাছতে ঠাণ্ডা পেশীৰ বিষ আৰম্ভ হ'ব আপোনাৰ। কাঁহ, চুটি হ'ব, উশাহ, বমি, ডায়েৰিয়া আৰু পেটৰ বিষ সৃষ্টি হ'ব। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ, যিটো জনাটো আপোনাৰ বাবে অতিকৈ জৰুৰী। কাৰণ চাহ দোকানী, পাচলি বিক্ৰী কৰা লোকসকলৰ বাবে আৰু লগতে যদি আপুনি ফুটপাথত দোকান দিয়ে তেন্তে আপোনাৰ বাবে এই খবৰটি অতিকৈ জৰুৰী, এটা ভাল খবৰ। কিয়নো ফুটপাথ পদপথত দোকান দিয়া লোকসকলে লাভ কৰিব 50,000 টকা। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, ফুটপাথত দোকান দিয়া লোকসকলে লাভ কৰিব 50,000 টকা। পদপথত ঠেলাত দোকান দিয়া লোকসকলেও লাভ কৰিব 50,000 টকা। কেনেকৈ আৰু কিদৰে লাভ কৰিব এই 50,000 টকাৰ বৃহৎ পৰিমাণৰ ধনৰাশি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। কোনো গেৰাণ্টি নোহোৱাকৈ 10-50,000 টকালৈকে আপোনাক চৰকাৰে প্ৰদান কৰিব। প্ৰধানমন্ত্ৰী স্বনিধি আঁচনিৰ অধীনতে আপুনি লাভ কৰিব এই বৃহৎ পৰিমাণৰ ধনৰাশি। চেলুনৰ দোকানী, মুচি, শাক পাচলিৰ দোকানী, ফল মূল আদি বিক্ৰী কৰা দোকানীসকলে লাভ কৰিব এই 50,000 টকাকৈ ধন। পদপথৰ চাহৰ দোকানীসকলেও লাভ কৰিব এই আঁচনিৰ সুবিধা। এই সন্দৰ্ভত সবিশেষ জানিবলৈ আপুনি ক্লিক কৰিব লাগিব এই স্ক্ৰীণত শ্ব' হোৱা ৱেবছাইটটিত, আৰু এই ৱেবছাইটটিত গৈ পেলাই আপুনি সম্পূৰ্ণ সবিশেষ জানিব পাৰিব। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এটা জানিবলগীয়া খবৰ। আহি গ'ল নতুন তালিকা, ৰন্ধন গেছৰ তালিকা আহি গ'ল নতুন দামত। কোন কোন জিলাত ৰন্ধন গেছৰ কিমান দাম হ'ব সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। এই মুহূৰ্তত জনাইছোঁ এটা জানিবলগীয়া খবৰ, আহি গ'ল নতুন তালিকা, ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্যৰ তালিকা। কোনখন জিলাত ৰন্ধন গেছৰ দাম কিমান হ'ব সম্পূৰ্ণ সবিশেষ পাব এই ভিডিঅ'টিৰ জৰিয়তে। একেলগে 100 টকা পৰ্যন্ত দাম কমিলে ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য। নাৰী আৰু গৃহিণীৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে। দাম হ্ৰাস পোৱাৰ পিছতে প্ৰকাশ পালে নতুন তালিকা। বাক্সাত 851.50 টকা হৈছে চিলিণ্ডাৰৰ মূল্য, বৰপেটাত 845 টকা, বিশ্বনাথত 868.50 টকা, বঙাইগাঁৱত 837 টকা চিলিণ্ডাৰৰ মূল্য, কাছাৰত 937.50 টকা, ঠিক একেদৰেই চৰাইদেউত 818.50 টকা, চিৰাঙত 837 টকা, দৰঙত 860 টকা হৈছে চিলিণ্ডাৰৰ মূল্য, ধেমাজি 868.50 টকা, ধুবুৰীত 853.50 টকা ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য, ডিব্ৰুগড় 802 টকা, ডিমা হাছাও 961.50 টকা,
গোৱালপাৰা 836.50 টকা, গোলাঘাট 819.50 টকা, গুৱাহাটীত 852 টকা ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য, হাইলাকান্দিত 946 টকা, হোজাইত 875 টকা ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য, যোৰহাটত 818.50 টকা, কামৰূপ মেট্ৰ 852 টকা, কাৰ্বি আলং 825 টকা ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য, কৰিমগঞ্জত 937.50 টকা, কোকৰাঝাৰ 837 টকা, লখিমপুৰ 868.50 টকা, নগাঁৱত 875 টকাকৈ হৈছে ৰন্ধন গেছ চিলিণ্ডাৰৰ মূল্য। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত এখন পাৰ্লাৰৰ ভিতৰত সংঘটিত হৈছে এক চাঞ্চল্যকৰ এটা ভয়ংকৰ ঘটনা। হয়, এই মুহূৰ্তত জনাইছোঁ, হাইলাকান্দিত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা। পাৰ্লাৰৰ ভিতৰত পাৰ্লাৰৰ মালিকৰ মৃতদেহ উদ্ধাৰ হৈছে, এই মুহূৰ্তত জনাইছোঁ এই চাঞ্চল্যকৰ খবৰ। উত্তম শীলৰ মৃতদেহ উদ্ধাৰক লৈ এতিয়া সৃষ্টি হৈছে চাঞ্চল্যকৰ পৰিৱেশ পাৰ্লাৰখনত। হত্যাকাণ্ডৰ লগত পাৰ্লাৰৰ কৰ্মী জড়িত থকাৰ সন্দেহ কৰিছে। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ, যিটো জনাটো আপোনাৰ বাবে অতিকৈ জৰুৰী, কিয়নো এই মুহূৰ্তত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাক লৈ মুখ্যমন্ত্ৰীয়ে কৰিলে এটা ডাঙৰ ঘোষণা, এটা গুৰুত্বপূৰ্ণ ঘোষণা। এই মুহূৰ্তত জনাইছোঁ ৰাজ্যৰ লাখ লাখ চৰকাৰী চাকৰিৰ প্ৰত্যাশীৰ বাবে এটা অতিকৈ ডাঙৰ খবৰ। কেতিয়াকৈ অনুষ্ঠিত কৰা হ'ব চতুৰ্থ আৰু তৃতীয় বৰ্গৰ পৰীক্ষা? পৰীক্ষাক লৈ মুখ্যমন্ত্ৰীয়ে কৰিলে এটা ডাঙৰ ঘোষণা। জুলাই মাহত অনুষ্ঠিত কৰা হ'ব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা, আৰু লগতে আৰক্ষীৰ শাৰীৰিক পৰীক্ষাও অনুষ্ঠিত কৰা হ'ব জুলাই মাহতেই। 100,000 চাকৰি শেষ হ'ল আৰু 35,000 চাকৰি দিম বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰাজ্যৰ লাখ লাখ চৰকাৰী চাকৰি বিচৰা প্ৰত্যাশীসকলৰ বাবে এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটি। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা অতিকৈ জানিবলগীয়া খবৰ, কিয়নো আজিৰে পৰা সাৱধান হৈ পৰক চৰকাৰী কৰ্মচাৰীসকল। এটা মাত্ৰ সামান্য ভুল কৰিলেই আপোনাৰ কৰ্তন হ'ব দৰমহা। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে, সাৱধান চৰকাৰী কৰ্মচাৰীসকল। চৰকাৰী কামত অৱহেলা কৰাৰ সময় উকলিল। এলেহুৱা কৰ্মচাৰীক নাকি লগাবলৈ চৰকাৰে গ্ৰহণ কৰিছে এটা কঠোৰ সিদ্ধান্ত। চৰকাৰী কাম সম্পন্ন কৰাৰ সন্দৰ্ভত কৰ্মচাৰীলৈ সতৰ্কবাণী জাৰি কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মাটি বাৰীৰ কাম, চৰকাৰী আঁচনিৰ আবেদন সকলো সমাধান কৰিব লাগিব নিৰ্দিষ্ট সময়ত। চৰকাৰী সকলো কাম কাজ হ'ব অনলাইন পৰ্টেলৰ যোগেদি। পৰ্টেলত আবেদন কৰাৰ দিনৰ পৰাই নিৰ্ধাৰিত দিনৰ ভিতৰতে সম্পন্ন হ'ব লাগিব সকলো কাম। চৰকাৰী কাৰ্যালয়ৰ টেবুলত পৰি নাথাকে এতিয়াৰে পৰা কোনো ফাইল। সাধাৰণ জনতাৰ সকলো কাম সম্পন্ন হ'ব লাগিব নিৰ্দিষ্ট সময়তে। সময়মতে কাম সম্পন্ন নহ'লে অভিযোগ দিয়ক নিৰ্দিষ্ট বিভাগক। কোনো কৰ্মচাৰীয়ে পেলাই থ'ব নোৱাৰিব এতিয়াৰে পৰা নিজৰ কাম কাজ। সময়ত কাম সম্পন্ন নহ'লেই সন্নিৱিষ্ট বিভাগৰ কৰ্মচাৰী কৰ্তন কৰা হ'ব দৰমহা। RTPCS কমিশ্যনৰ অধ্যক্ষই নিৰীক্ষণ কৰিব সকলো তথ্য। দৰমহাৰ পৰা প্ৰতিদিনে 20 টকাকৈ কৰ্তন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। কেৱল ইমানেই নহয়, ইয়াৰ উপৰিও কাম পলমকৈ